কণ বা কুনকুনি জহা চাউলৰ পোলাও খাবলৈতো বহুত ধুনীয়াই, ইয়াৰ গোন্ধটোও ধুনীয়া। হেল্ল' এভৰিওৱান, গীতাশ্ৰী কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ চিম্পুলভাৱে কুকাৰতে বনাব পৰা জহা চাউলৰ পোলাও। আপোনালোকে যিকোনো জহা চাউলে এবিধ পোলাও বনাবলৈ ব্যৱহাৰ কৰিব পাৰে। মই যিটো কণ জহা বা কুনকুনি জহা বুলি কয় সেই জহা চাউলটো লৈছোঁ, আৰু এই জহা চাউলটো পোলাও খাবলৈ মই বহুত ভাল পাওঁ, সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। এয়া পিঁয়াজ এটা মিডিয়াম চাইজৰ এনেদৰে পাতল পাতলকৈ কাটি লৈছোঁ, দুখিলা তেজপাত লৈছোঁ আৰু এটা পিঁয়াজ এয়া পেষ্ট কৰি লৈছোঁ, আৰু এয়া লং ইলাচি ডালচেনি লৈছোঁ, লং দুটা এনেদৰে থেতেলিয়াই লৈছোঁ, ফালি পেলাই গোটেই গোটেই লৈছোঁ লং ইলাচি ডালচেনি মই, আৰু অলপমান খিচমিচ লৈছোঁ, আৰু এয়া কাজুখিনি মই দুফাল দুফালকৈ কাটি লৈছোঁ, মই খিচমিচ অলপ কম লৈছোঁ, কাজু বেছি লৈছোঁ, আৰু এয়া মই জহা চাউলখিনি কেইবাবাৰো ধুইছোঁ, যেতিয়া চাফা পানী যেতিয়ালৈকে নোলায় তেতিয়ালৈকে ধুইছোঁ, তাৰপিছত এয়া 20 মিনিটমান সময় ধুই পেলাই এনেদৰে ঢাকি পেলাই থৈ দিছিলোঁ। এই গিলাচটোৱে মই 2 গিলাচ চাউল লৈছোঁ, আপোনালোকৰ যিমানখিনি প্ৰয়োজন সেই অনুপাতে চাউল ল'ব, আৰু যিটো কাপ বা গিলাচৰে চাউল লৈছে সেইটোৱেই পানী দিব লাগিব। আৰু এয়া গেছত মই কুকাৰটো বহাই দি অলপমান ৰিফাইন তেল দি দিছোঁ, আপোনালোকে ৰিফাইনৰ সলনি ঘিউ ব্যৱহাৰ কৰিব পাৰে। আৰু এয়া গৰম হোৱাত মিডিয়াম ষ্টিম কৰি মই কাজুখিনি দি দিছোঁ, আপোনালোকে ঘি ব্যৱহাৰ কৰিলে এনেদৰে কাজু খিচমিচ বা পিঁয়াজখিনি যেতিয়া ভাজিব তেতিয়া ষ্টিমটো সদায় মিডিয়াম কৰি ৰাখিব, নহ'লে একেবাৰে ঘিউখিনি জ্বলি গৈ পেলাই বেয়া হ'ব। আৰু এয়া খিচমিচখিনি দি দিছোঁ, গৰমত যদি কমভাৱে ঘি খাব বিচাৰে তেতিয়া এনেদৰে বনাব পাৰে, বা যদি ভাল পায় তেনেহ'লে ঘি দিয়ে বনাব পাৰে, সেইটো নিজৰ লগত কথা। আৰু এয়া খিচমিচখিনি মই পিছত দিছিলোঁ, উঠাই ল'লোঁ, তাৰপিছত এয়া লং ইলাচি ডালচেনি গোটেই গোটেই মই দি দিছোঁ, তেজপাত দুটাও দি দিছোঁ, আৰু এয়া তাৰপিছত এয়া পেষ্টখিনি দি দিছোঁ পিঁয়াজৰ, আৰু কাটি ৰখা পিঁয়াজখিনিও দি দিছোঁ, তাৰপিছত মই মাজে মাজে এনেদৰে লৰাই দি ভালদৰে ভাজি ল'ম যাতে ইয়াৰ কেঁচা গোন্ধবিলাক আঁতৰ হয়। আৰু এয়া আধা চামুচ চেনি দিছোঁ, মই অকণমান কালাৰৰ বাবে চেনি দিছোঁ, এয়া নিমখ, আপোনালোকে মাংসৰ লগত খাই যদি অকণমান চেনি দি ব্যৱহাৰ কৰিলেই হ'ব, কাৰণ জহা চাউল যেতিয়া মাংসৰ লগত খাবলৈ হ'লে বেছি এটা চেনি নালাগে, নহ'লে মাংসটো সতি খাবলৈ নোৱাৰা হয়, মানে জহা চাউল এনেই ধুনীয়া এটা গোন্ধ আছে আৰু তাতে মিঠা হৈ গ'লে ভাল নালাগে। আৰু এয়া চাউলখিনি মই এতিয়া কুকাৰত দি দিছোঁ, পিঁয়াজখিনি ভজাৰ পিছত মই দি দিলোঁ, এতিয়া ভালদৰে লাহে লাহে লৰাই পেলাই মই চাউলখিনি ভাজি ল'ম। আপোনালোক যিসকলে নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ'টো চাই আছে সেইসকললৈ মই অনুৰোধ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থয়, তেতিয়াহে তেওঁলোকে মোৰ ভিডিঅ'সমূহ পাই থাকিব। আৰু এয়া মই সেই গিলাচটোৱে 2 গিলাচ পানী দি দিলোঁ, 2 গিলাচ চাউল লৈছোঁ, 2 গিলাচ মই পানী দিছোঁ, কাৰণ মই 20 মিনিটমান সময় চাউলখিনি ধুই পেলাই ৰেষ্ট হ'বলৈ দিছিলোঁ, সেইকাৰণে পানী ইমানখিনি হ'লেই হ'ব। আৰু এয়া ড্ৰাই ফ্ৰুটছখিনি দি দিলোঁ, কাজু খিচমিচ, তাৰপিছত মই ভালদৰে লৰাই দিম। আপোনালোকে যদি এই পোলাওবিধ চব্জি বা পনীৰ তেনেকুৱা ধৰণৰ বস্তুৰ লগত খাব বিচাৰে তেতিয়া চেনি ডাঙৰ চামুচৰ 1 চামুচ দি দিব, তেতিয়া খাই বেছি ভাল লাগিব, কিন্তু মই মাংসৰ লগত বাবে চেনি অকণমান দিছোঁ। আৰু এয়া মই অকণমান লৈ পেলাই চাইছোঁ যে নিমখ চেনি ঠিকে আছেনে নাই, কাৰণ ইয়াৰ পিছত আৰু আমি চাব নোৱাৰিম, অকণমান নিমখ কম যেন হোৱাত মই দি দিছোঁ, ভালদৰে এতিয়া মই লৰাই দিছোঁ তল ওপৰ কৰি। তাৰপিছত এয়া 2 চামুচ অন্নপূৰ্ণা ঘি মই দি দিছোঁ যাতে ধুনীয়াটা ঘি গোন্ধ ওলায়, আৰু ইয়াৰ পিছত মই এতিয়া কুকাৰৰ
ঢাকন লগাই পেলাই কুকারটো এটা সিটি আহিবলে দিম কুকারৰ সিটিটো নিজে নিজে ফুলিবলৈ দিব তেতিয়াহে পোলাওটো ভালদৰে সিজি উঠিব ঠাণ্ডা হলে নিজে ফুলি যায় আৰু ইয়া মই দেখিছে সাগৈ স্কিম হাই কৰি ৰাখিছোঁ এতিয়া কিছুমান কুকার দুটা সিটি লাগে ইয়া কুকার ঠাণ্ডা হল আৰু ফপখন ইয়া খুলি দিছোঁ মই আৰু এই বৰ্তমান পোলাও ইয়া গৰমে হৈ আছে মই ইয়াত কোনো হালধি বা তেনেকুৱা ধৰণৰ একো ব্যৱহাৰ কৰা নাছিলোঁ কিন্তু এটা ধুনীয়া বেলেগ কালাৰ আহিছে লাইট টাইপৰ এই সময়ত পোলাওখিনি তলপৰ কৰি ভালদৰে লৰাই দিব লাগে তেতিয়া আৰু এটা এটা হৈ থাকে এয়া মই তলপৰ কৰি ভালদৰে লৰাই দিছোঁ মই অকণমান ওচৰলৈ আনি দেখাইছোঁ কেনেকৈ এটা এটা হৈছে এটা হৈছে ধুনীয়া আৰু ধুনীয়া গোন্ধ এটা ওলাইছে আৰু ইয়াত মই এখন ডিছত চাৰ্ভ কৰি দিছোঁ তাৰ লগত দিছোঁ ইয়াৰ মাংস ছাগলী মাংস আপোনালোকে যিকোনো বস্তুৰ লগত খাব পাৰে নিৰামিষভাৱেও খাব পাৰে পনীৰৰ লগতো খাব পাৰে বনাবলৈ বহুত সহজ আপোনালোকে যদি বনায়তো বনায় যদি নবনায় তেনেহ'লে এনেদৰে বনাই চাবচোন ঘৰতে আলহী অতিথি আহিলেও অতি সোনকালে বনাই দিব পাৰিব ৰেচিপিবিধ যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট কৰিব কমেণ্ট লিখিবলৈ অসুবিধা পালে লাইক এটাই কৰি দিব পোলাও ৰেচিপিবিধ ভাল পাইছে যদি শ্বেয়াৰ কৰিব আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিব লাগিব থেংক ইউ